নমস্তে বাসুদেৱাই নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম মেঘ লগ্নত মংগল দেৱতাই 12টা ৰাশিত যদি থাকে তেনেহলে কেনে ৰিজাল্ট দিব আৰু মংগল দেৱতাক যেহেতু আমি ক্ৰুৰ গ্ৰহ বুলি জানো তো মংগল দেৱতাৰ ইয়াতে বিচাৰ কৰা দৰকাৰ আৰু মনত ৰাখিব মংগলৰ দুটা স্পেচিয়েল দৃষ্টিও থাকে মংগলে যেটো ভাৱত থাকে তাৰ পৰা চতুৰ্থ ভাৱত পূৰ্ণ দৃষ্টি দিয়ে সপ্তম ভাৱত আৰু অষ্টম ভাৱত দৃষ্টি দিয়ে তো মংগলৰ যেতিয়া আমি প্ৰেডিকচন কৰিম প্ৰত্যেক ইন্ডিভিজুৱেল ৰাশিত মেঘ লগ্নত কেনে ধৰণৰ ৰিজাল্ট আহিব পাৰে তাৰ ওপৰত আমি আলোচনা কৰিম আজি আমি মংগলৰ ওপৰত আলোচনা কৰিম যে মংগল দেৱতা মেঘ লগ্নত এই 12টা ভাৱত ইন্ডিভিজুৱেলি থাকিলে কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব পাৰে সো মেঘ লগ্নত মংগল থাকিলে কি হ'ব পাৰে মেঘ লগ্নৰ কাৰণে বা বৃষ ৰাশিত যে থাকিলে কি হ'ব মিথুন ৰাশিত কি হ'ব এই আটাইবোৰ দিশ আজি আমি আলোচনা কৰিম চাওক মংগলৰ কি হয় মংগলৰ তিনটা দৃষ্টি থাকে নিজৰ ঘৰৰ পৰা 4th 7 আৰু 8 এইকেইটা হল মংগলৰ দৃষ্টি আৰু এই মংগলৰ দৃষ্টিবিলাক গোটেই এটা ঘৰত এপ্লাই হয় চাওক মংগল যদি মেঘ লগ্নতে যদি থাকে তাৰ মানে মংগল যদি লগ্নতে থাকে তেনেহলে মংগলৰ কি হ'ব 1 2 3 4 এটা দৃষ্টি কৰ্কটত পৰিব 4th হাউসত পৰিব আৰু এটা দৃষ্টি সপ্তম ঘৰত পৰিব আৰু এটা দৃষ্টি অষ্টম ঘৰত পৰিব ঠিক আছে আৰু মংগল যেহেতু স ৰাশিত মংগল থাকিব স গৃহত মংগল থাকিব ইয়াতে মংগলৰ এটা ৰুচক নামৰ পঞ্চ মহাপুৰুষ যুগৰ উৎপন্ন হ'ব আৰু এই ৰুচক নামৰ পঞ্চ মহাপুৰুষ যুগটোৰ পৰা জাতকে যথেষ্টখিনি এডভান্টেজ পায় এতিয়া আমি গম পালো যে লগ্নত মংগল আছে মংগলৰ এতিয়া প্ৰভাৱবিলাক আমি কি পাম তেওঁৰ শৰীৰ বহুত বেছি মজবুত হ'ব ধুনীয়া শৰীৰ হ'ব আৰু তেওঁৰ স্বাস্থ্য বহুত বেছি ভালে থাকিব আত্মবল জাতকৰ লাগাতকে বেছি হ'ব আৰু তেওঁৰ আয়ুস দীঘলীয়া হয় আৰু আমি যদি চাও যে তেওঁৰ ৰোগ ব্যাধিৰ পৰা ইজিলি তেওঁ ওভাৰকাম হ'ব পাৰে কিন্তু পত্নীৰ লগত যেহেতু তুলা ৰাশি সপ্তম দৃষ্টি পৰিব পত্নীৰ লগত তেওঁৰ অকমান মনোমালিন্য থাকিব আৰু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো জাতকে ইয়াতে ডিসএডভান্টেজ পায় ইয়াতে কোনো ধৰণৰ প্ৰফিট তেওঁ গেইন নকৰে কিন্তু যে অষ্টম দৃষ্টি পৰিব বৃশ্চিক ৰাশি নিজৰ ৰাশিত ইয়াতে পৈতৃক সম্পত্তিৰ কাৰণে ভাল আৰু গুপ্ত ধনৰ ক্ষেত্ৰতো জাতকে ইয়াতে সদায় পজিটিভ ৰিজাল্ট পায় মংগল দেৱতা যদি বৃষ ৰাশিত থাকে ঠিক আছে মংগল যদি বৃষ ৰাশিত থাকে তেনেহলে কি হ'ব তেওঁৰ শত্ৰু ৰাশিত থাকিল শুক্ৰৰ ৰাশিত থাকিল তেওঁৰ চতুৰ্থ দৃষ্টি পৰিব 1 2 3 4 সিংহ ৰাশিত চতুৰ্থ দৃষ্টি পৰিব আৰু সপ্তম দৃষ্টি বৃশ্চিক ৰাশিত পৰিব আৰু অষ্টম দৃষ্টি ভাগ্য ভাৱত পৰিব এতিয়া চাওক ইয়াতে ৰিজাল্ট আমি কি পাম যে শাৰীৰিকভাৱে অকমান কষ্ট হ'ব জাতকৰ যেহেতু ইয়াৰ পৰা আমি বাণীটো চাওঁ মংগলৰ সেপাৰেটিভ টেন্ডেন্সিও থাকে পৰিয়ালবৰ্গৰ পৰা মংগল দূৰত লৈ যাব জাতকক আৰু লগতে বাণী উগ্ৰ হ'ব আৰু ধনৰ হানি হোৱা দেখা পোৱা যায় আৰু আমি যদি চাওঁ ইয়াতে বিদ্যাৰ ক্ষেত্ৰতো জাতকে ইয়াতে বৰ বেছি ভাল ৰিজাল্ট নাপাব কাৰণ চতুৰ্থ স্থানত চতুৰ্থ দৃষ্টি পৰিব পঞ্চম স্থানত চতুৰ্থ দৃষ্টি পৰিব বিদ্যাৰ ক্ষেত্ৰতো জাতকে ইয়াতে ক'বাত নহলে ক'বাত প্ৰবলেম পাব সন্তান সুখতো জাতকে ডিসএডভান্টেজ পাব আৰু পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত কিন্তু জাতকে লাভ হ'ব কাৰণ কিয় মংগলে নিজৰ ৰাশিটোতে দৃষ্টি দিছে সেইটো কাৰণে পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত ভাল আৰু আয়ুসো জাতকৰ দীঘলীয়া হ'ব আৰু তেওঁৰ ভাগ্য উন্নতি যেহেতু অষ্টম দৃষ্টি পৰিব ধনু ৰাশিত ভাগ্য উন্নতি লাহে ৰৈহে ভাগ্যৰ উন্নতি হ'ব তেনে জাতক বা জাতিকাৰ 3 নম্বৰ মিথুন ৰাশিত যদি মংগল দেৱতা থাকে ঠিক আছে মিথুন ৰাশিত মংগল দেৱতা থাকিলে কি হ'ব তেওঁ বুধৰ ৰাশিত থাকিব ইয়াৰ পৰা চতুৰ্থ দৃষ্টি পৰিব
কন্যা ৰাশিত চতুৰ্থ দৃষ্টি পৰিব আৰু সপ্তম দৃষ্টি ভাগ্যত পৰিব, অষ্টম দৃষ্টি কৰ্মভাৱত পৰিব। তেনেহ'লে আমি প্ৰভাৱ কি হ'ব? জাতক পৰাক্ৰমী হ'ব, জাতক সাহসী হ'ব আৰু ভায়েক ভনীয়েকৰ লগত তেওঁৰ ভায়েক ভনীয়েকৰ পৰা সুখ পাব, ভায়েক ভনীয়েকৰ ৰিগাৰ্ডিং এডভান্টেজ পাব, শত্ৰুজয়ী হয় তেনে জাতকে। ঠিক আছে, চতুৰ্থ দৃষ্টি কন্যা ৰাশিত পৰিব, জাতক শত্ৰুজয়ী হয় আৰু ভাগ্যৰ উন্নতি হয় জাতকৰ। সপ্তম দৃষ্টি যেতিয়া ধনু ৰাশিত পৰিব, নৱম ঘৰত পৰিব, ভাগ্যৰ উন্নতি হ'ব আৰু ৰাজ্য বা দেউতাকৰ ব্যৱসায়িক ক্ষেত্ৰত জাতকে কষ্ট পাবলগীয়া হয়। ঠিক আছে, ৰাজ্যৰ ক্ষেত্ৰত বা দেউতাকৰ ক্ষেত্ৰত ইয়াতে বৰ বেছি মকৰ ৰাশি যিহেতু উচ্চ হ'ব, দেউতাকৰ লগত ভাল হ'ব, ৰাজ্যৰ পৰা সন্মান পাব আৰু ব্যৱসায়ৰ ক্ষেত্ৰত কিন্তু অকণমান জাতকে কষ্ট হয় আৰু ষ্ট্ৰাগল হ'বলগীয়া হয়। 4 নম্বৰ ঘৰত মানে ইয়াতে সুখ ভাৱত কৰ্কট ৰাশিত যদি মংগল থাকে, মংগল ইয়াতে চাব যে মংগল কৰ্কট ৰাশিত মংগল ইয়াতে কেনেকুৱা আমি ৰিজাল্ট পাম? তেওঁৰ 4th দৃষ্টি পৰিব সপ্তম ঘৰত আৰু সপ্তম দৃষ্টি পৰিব কৰ্মভাৱত আৰু অষ্টম দৃষ্টি ভাগ্যভাৱত পৰিব। এতিয়া ৰিজাল্ট কেনেকুৱা হ'ব? চন্দ্ৰ ৰাশিত যিহেতু কৰ্কট ৰাশিটো চন্দ্ৰৰ ৰাশি হয়, মংগল ইয়াতে নীচ হ'ব আৰু প্ৰভাৱটো হ'ব কি? মাকৰ ক্ষেত্ৰত ইয়াতে সুখ, ভূমি সুখ বা ভৱন সুখ বা স্ত্ৰী সুখত হানি। ঠিক আছে, মাকৰ ক্ষেত্ৰত বা গাড়ী মটৰ ভূমি বাহনৰ ক্ষেত্ৰত জাতকে ডিছএডভান্টেজ পাব আৰু ৰাজ্যৰ দ্বাৰা কিন্তু জাতকে লাভ দেখা পাব আৰু অত্যাধিক পৰিশ্ৰম কৰিহে জাতকে ইয়াতে জীৱিকা উপাৰ্জন কৰিব পাৰিব আৰু পিতাকৰ পৰা তেওঁ সদায় লাভৱান হ'ব। সিংহ ৰাশিত যদি মংগল দেৱতা থাকে, ঠিক আছে, সিংহ ৰাশিত মংগল দেৱতা যদি থাকে তেনেহ'লে কি হ'ব? তেওঁৰ চতুৰ্থ দৃষ্টি পৰিব বৃশ্চিক ৰাশিত, চতুৰ্থ দৃষ্টি পৰিব, সপ্তম দৃষ্টি কুম্ভ ৰাশিত পৰিব আৰু অষ্টম দৃষ্টি মীন ৰাশিত পৰিব। এতিয়া প্ৰভাৱ কেনেকুৱা হ'ব? জাতক বিদ্যা বুদ্ধিত বা সন্তানৰ ক্ষেত্ৰত তেওঁৰ অকণমান ইয়াতে এডভান্টেজ আহিব তেনে জাতক বা জাতিকাৰ আৰু পৈতৃক সম্পত্তিৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব আৰু আয়ুস জাতকৰ দীঘলীয়া হ'ব আৰু ব্যৱসায়ত ব্যয় জাতকৰ অলপমান বেছি হ'ব। কাৰণ কিয়? অষ্টম দৃষ্টি ব্যয় ভাৱত পৰিছে, ব্যয় বেছি হ'ব তেনে জাতক বা জাতিকাৰ আৰু বাহিৰৰ মানে ইয়াতে কোৱা হৈছে ফৰেন লেণ্ডৰ লগত যদি তেওঁ যোগাযোগ স্থাপন হয় তেনেহ'লে জীৱিকাৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি এডভান্টেজ পাব। তেওঁ যদি বিদেশত যদি থাকে, ঘৰৰ পৰা যদি বিদেশত যায়, তাতো জাতকে যথেষ্টখিনি এডভান্টেজ পাব। 6 নম্বৰ ঘৰ মানে 6 নম্বৰ ভাৱ, যাক আমি তীক্ষ্ণ বুলি কওঁ, দুস্থান বুলি কওঁ, ইয়াত যদি মংগল দেৱতা থাকে আৰু এনেও 6 নম্বৰত মংগল দেৱতা কাৰক হয়। ঠিক আছে, তো মংগল যদি থাকে আমি কেনেকুৱা ৰিজাল্ট পাম? বুধৰ ৰাশিত থাকিব আৰু 4 নম্বৰ দৃষ্টি পৰিব ভাগ্যভাৱত, সপ্তম দৃষ্টি পৰিব ব্যয় ভাৱত আৰু অষ্টম দৃষ্টি লগ্নতে পৰিব। কি হ'ব? তেনে জাতক সাহসী হয় আৰু ভয়ভীত তেনে জাতকৰ অলপ কম থাকে, তেনে জাতক পৰাক্ৰমী হয়, শত্ৰুজয়ী হ'ব আৰু ভাগ্যোন্নতি বহুত ঘাত প্ৰতিঘাতৰ মাজেদি তেওঁৰ ভাগ্য উন্নতি হয় আৰু বাহিৰৰ লগত বিদেশৰ লগত যদি কিবা সম্পৰ্ক গঢ়ি উঠে বা বিদেশত যদি যায়, জাতকে তাৰ পৰা যথেষ্টখিনি লাভ কৰিবলৈ সক্ষম হয় আৰু স্বাস্থ্যৰ ক্ষেত্ৰত জাতক অকণমান ডিছএডভান্টেজ থাকে, স্বাভিমানী হয় তেনে জাতক আৰু তেওঁলোকে বেলেগৰ ওপৰত, ঠিক আছে, বেলেগ মানুহৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হয়। তুলা ৰাশিত যদি মংগল দেৱতা থাকে, ঠিক আছে, তুলা ৰাশিত মংগল দেৱতা থাকিলে কি হ'ব? শুক্ৰৰ ৰাশিত থাকিব আৰু চতুৰ্থ দৃষ্টি পৰিব কৰ্মভাৱত, সপ্তম দৃষ্টি পৰিব নিজৰ
ৰাশিতে পৰিব আৰু অষ্টম দৃষ্টি ধন ভাৱত পৰিব। ইয়াতে আমাৰ ৰিজাল্ট কেনেকুৱা হ'ব যে যদি জাতকে ব্যৱসায় কৰে, ব্যৱসায়ৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি কষ্টৰ মাজেৰেহে তেওঁৰ ব্যৱসায় উন্নতি কৰিব পাৰিব। আৰু স্ত্ৰী পক্ষৰ লগত অলপ সম্বন্ধ কৰোঁতে অলপ ভাবি চিন্তি কৰা ভাল। স্ত্ৰী পক্ষৰ পৰা জাতকে ডিসএডভান্টেজ পায় আৰু পিতাকৰ সহযোগ তেনে জাতকে লাভ কৰিবলৈ সক্ষম হয়। ৰাজ্যৰ সহযোগ পায় আৰু উত্তম স্বাস্থ্য হয়, তেনে জাতকৰ স্বাস্থ্য ভাল হয়। ধনৰ ক্ষেত্ৰত কিন্তু লাগাতকৈ বেছি পৰিশ্ৰম কৰিলেহে জাতকে ধন লাভ কৰিবলৈ সক্ষম হ'ব। কাৰণ কিয় মংগলৰ অষ্টম দৃষ্টি ধন ভাৱত পৰিছে, কিন্তু ধনৰ ক্ষেত্ৰত জাতকে লাগাতকৈ বেছি পৰিশ্ৰম কৰিব লাগিব। আৰু বৃশ্চিক ৰাশিত যদি মংগল দেৱতা থাকে, ঠিক আছে, ইয়াতে কি হ'ব, তেওঁৰ চতুৰ্থ দৃষ্টি পৰিব কুম্ভ ৰাশিত আৰু সপ্তম দৃষ্টি পৰিব ধন ভাৱত আৰু অষ্টম দৃষ্টি পৰিব ভাতৃভাৱত। ইয়াতে আমি ৰিজাল্ট কেনেকুৱা আশা কৰিম যে চাব তেওঁৰ আয়ুস দীঘলীয়া হ'ব তেনে জাতক বা জাতিকাৰ, পৈতৃক সম্পত্তি লাভ হ'ব বা গুপ্ত ধনো জাতকে পায়। আৰু শাৰীৰিকভাৱে কিন্তু তেওঁ দেখনীয়াই নহয়, ইমান এটা সৌন্দৰ্য তেওঁৰ নাথাকে। ধন প্ৰাপ্তিৰ ক্ষেত্ৰতো ফ্লাকচুৱেশ্যন থাকিব, ধন বৰ সহজে তেওঁ নাপায়, কেতিয়াবা পাব হয়তো কেতিয়াবা নাপায়। আৰু পাৰিবাৰিক চিন্তা তেনে জাতকৰ থাকিব, কাৰণ সপ্তম দৃষ্টিৰ পৰা আমি পৰিয়ালবৰ্গও চাওঁ, জাতি কুটুম চাওঁ। পৰিয়ালৰ লগত তেওঁৰ সম্পৰ্ক বৰ বেছি ভাল নহ'ব, পৰিয়ালৰ কাৰণে চিন্তা হ'ব আৰু পৰাক্ৰম বৃদ্ধি হ'ব। কাৰণ কিয় অষ্টম দৃষ্টি ৩ নম্বৰ ভাৱত পৰিব, যিটো পৰাক্ৰম ভাৱত পৰিব, তেওঁৰ পৰাক্ৰম লাগাতকৈ বেছি বৃদ্ধি হ'ব। আৰু তেওঁৰ ভৱন আদিৰ ক্ষেত্ৰতো তেনে জাতকৰ পৰাক্ৰম আৰু সৰু ভায়েকৰ লগত অলপ বেছি চিন্তা ভাৱনা হোৱা দেখা পোৱা যায়। আৰু ধনু ৰাশিত যদি মংগল দেৱতা থাকে, ধনু ৰাশিত মংগল দেৱতা থাকিলে তেওঁৰ প্ৰথম চতুৰ্থ দৃষ্টি পৰিব ক'ত, ব্যয় ভাৱত চতুৰ্থ দৃষ্টি পৰিব, সপ্তম দৃষ্টি পৰাক্ৰম ভাৱত পৰিব আৰু অষ্টম দৃষ্টি সুখ সুবিধাৰ ঘৰত পৰিব। ইয়াতে ৰিজাল্ট আমি কেনেকুৱা আশা কৰিব পাৰিম যে ভাগ্যোন্নতি যদি হয়ও জাতকৰ বহুত কষ্টৰ মাজেৰেহে তেওঁৰ ভাগ্যৰ উন্নতি হয়। আৰু যদি ফৰেন লেণ্ডৰ লগত কিবা কাম কৰে তেনেহ'লে জাতকে ইয়াতে ভাল ৰিজাল্ট পাব আৰু এডভান্টেজ পোৱা দেখা পোৱা যায়, এডভান্টেজ পাব তেনে জাতক বা জাতিকাই। আৰু কিন্তু জাতকৰ ব্যয় লাগাতকৈ বেছি অধিক হ'ব, জাতকৰ খৰচৰ পৰিমাণ বাঢ়ি থাকিব, জাতকৰ পৰাক্ৰম বৃদ্ধি হ'ব। কাৰণ কি সপ্তম দৃষ্টি ৩ নম্বৰ ঘৰত পৰিব, জাতকে বহুত পৰাক্ৰম থাকিব জাতকৰ। আৰু সৰু ভায়েক ভনীয়েকৰ লগত তেওঁ ডিসএডভান্টেজ পাব, সুখ নাপায় সৰু ভায়েক ভনীয়েকৰ পৰা। আৰু ভূমি বাহনৰ ক্ষেত্ৰত জাতকে সদায় ডিসএডভান্টেজ পাব। যদি ঘৰ বাৰী মাটি বাৰীৰ ক্ষেত্ৰতো জাতকে ইয়াতে সদায় প্ৰব্লেম পাব। কাৰণ কিয় মংগলৰ যিটো অষ্টম দৃষ্টি তেওঁৰ নিজ ৰাশিত পৰিলে। মকৰ ৰাশিত যদি মংগল দেৱতা থাকে, মকৰ ৰাশিত মংগল দেৱতা উচ্চ হয় আৰু মংগল দেৱতা চতুৰ্থ দৃষ্টি লগ্নত পৰিব, সপ্তম দৃষ্টি কৰ্কটত পৰিব আৰু অষ্টম দৃষ্টি সিংহ ৰাশিত পৰিব। এতিয়া ৰিজাল্ট আমি কেনেকুৱা আশা কৰিম যে পিতাকৰ লগত তেওঁৰ শত্ৰুতা থাকিব, ব্যৱসায়ত উন্নতি হ'ব, কিন্তু ৰাজকীয় প্ৰভাৱ থাকিব তেওঁৰ জীৱনত। ভূমিৰ সুখ থাকিব, ঠিক আছে, আৰু ভৱন সুখ থাকিব। আৰু বিদ্যা বুদ্ধিত জাতকে যথেষ্টখিনি এডভান্টেজ পাব আৰু সন্তান সুখৰ দ্বাৰাও জাতকে পৰিপূৰ্ণ হ'ব। কাৰণ কিয় উচ্চ মংগলৰ দৃষ্টিত লগ্নত থাকিব, বেমাৰ আজাৰৰ পৰা মুক্ত কৰিব। তেওঁৰ সপ্তম দৃষ্টি সুখ ভাৱত থাকিব, গাড়ী মটৰ ভূমি বাহন আদি জাতকৰ থাকিব। আৰু অষ্টম দৃষ্টি সিংহ ৰাশিত পৰিব পঞ্চম ভাৱত। ইয়াৰ পৰা আমি বিদ্যা বুদ্ধি সন্তান আদি ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব। কুম্ভ ৰাশিত যদি মংগল দেৱতা থাকে, ঠিক আছে, কুম্ভ ৰাশি শনি ৰাশিত মংগল দেৱতা থাকিব আৰু শনি ৰাশিত মংগল দেৱতা থাকি চতুৰ্থ দৃষ্টি ধন ভাৱত দিব, সপ্তম দৃষ্টি
পঞ্চম ভাৱত পৰিব আৰু অষ্টম দৃষ্টি ৰোগ ঋণ মোকদ্দমা ভাৱত পৰিব তে ৰিজাল্ট আমি কি পাম যে জাতকৰ আয় বৃদ্ধি হ'ব আয়ৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নাই আয় বৃদ্ধি হ'ব কিন্তু ধন ঐশ্বৰ্য এইবিলাক কামৰ ক্ষেত্ৰত জাতকে সদায় অসন্তুষ্ট হৈ থাকিব জাতক সন্তুষ্টি নাপাব ধনৰ ক্ষেত্ৰত আৰু সন্তানৰ পৰা জাতকে সদায় দুখ পাব কাৰণ কিয় তেওঁৰ সপ্তম দৃষ্টি পঞ্চম ভাৱত পৰিল সন্তানৰ ক্ষেত্ৰত দুখী হৈ থাকিব আৰু বিদ্যাৰ কাৰণেও জাতকে সদায় ডিসএডভান্টেজ পাব সাহস বুদ্ধি আদিৰ ক্ষেত্ৰতো জাতকে সদায় দুষ্প্ৰভাৱ পাব শত্ৰুৰ প্ৰভাৱ তেনে জাতকৰ ওপৰত থাকিব কাৰণ কিয় 11 নম্বৰ ঘৰৰ পৰা অষ্টম দৃষ্টি শত্ৰু ভাৱত পৰিব তেওঁৰ জীৱনত শত্ৰুৰ প্ৰভাৱ থাকিব মীন ৰাশিত যদি মংগল দেৱতা থাকে তেনেহলে নিজৰ মিত্ৰ ৰাশিতে থাকিল তো মংগলৰ চতুৰ্থ দৃষ্টি পৰিব শহুৰৰ ভাৱত সপ্তম দৃষ্টি পৰিব ষষ্ঠ ভাৱত ৰোগ ঋণ মোকদ্দমা ভাৱত পৰিব আৰু অষ্টম দৃষ্টি দাম্পত্য জীৱনত পৰিব ইয়াতে মাংগলিক যোগ হোৱা বুলিও কোৱা হয় কিন্তু মাংগলিকৰ বিষয়ে আমি আলোচনা নকৰো আজি মংগলৰ বিষয়ে আলোচনা কৰি আছো সব এতিয়া আমি ৰিজাল্ট কি পাম ইয়াৰ পৰা তেও মংগলৰ ইয়াতে সৌন্দৰ্য জাতকৰ অলপ কম হ'ব পৰাক্ৰম জাতকৰ যেহেতু তৃতীয় দৃষ্টি চতুৰ্থ দৃষ্টি তৃতীয় ভাৱত পৰিব পৰাক্ৰম বৃদ্ধি হ'ব সৰু ভায়েক ভনীয়েকৰ লগত তেওঁৰ মন নিমিলিব ডিসএডভান্টেজ থাকিব সৰু ভায়েক ভনীয়েকৰ লগত আৰু খুশি নহব সৰু ভায়েক ভনীয়েকক লৈ আৰু তেওঁৰ যেটো অষ্টম দৃষ্টি দাম্পত্য ভাৱত পৰিব স্ত্ৰী সুখৰ পৰা তেওঁ বঞ্চিত হ'ব স্ত্ৰীৰ লগত তালমিল নবহিব তাতো ডিসএডভান্টেজ পাব আৰু ইয়াতে শত্ৰুৰ দ্বাৰা জাতকে প্ৰব্লেম পাব আৰু ব্যৱসায় বাণিজ্যত জাতকে সদায় খুব ডিসএডভান্টেজ কিছুমান পাব জাতকৰ খৰচ হ'ব আৰু জাতকে যদি বিদেশৰ লগত কাম কৰে তেনেহলে জাতকে ইয়াতে ৰিজাল্ট কিছু ভাল দিব কিন্তু জাতকৰ অযথা ভ্ৰমণ হ'ব ঠিক আছে আৰু লগতে ব্যয় জাতকৰ লাগাতকে বেছি হয় আৰু যদি কোৰ্ট কেছ মোকদ্দমা আদি চলে কাৰণ 6 নম্বৰ ঘৰৰ পৰা আমি কোৰ্ট কেছ মোকদ্দমা আদিও চাওঁ যেহেতু এটো দুস্থান হয় কোৰ্ট কেছ মোকদ্দমা আজি যদি চলে মংগল যদি 12 নম্বৰ ঘৰত থাকে তেনেহলে জেল যাত্ৰা আদি হোৱাও দেখা পোৱা যায় তো আজি আমি মংগলৰ বিষয়ে গম পালো ইয়াতে সব মেঘ লগ্নত যদি মংগল থাকে স্বগৃহী হয় কেন্দ্ৰত যদি থাকে তেনেহলে ৰুচক নামৰ পঞ্চ মহাপুৰুষ যুগৰ সৃষ্টি হ'ব আৰু মংগল যেহেতু মকৰ ৰাশিত উচ্চ হয় আৰু যদি কেন্দ্ৰত থাকে তেনেহলে ইয়াতেও ৰুচক নামৰ পঞ্চ মহাপুৰুষ যুগৰ সৃষ্টি হ'ব আৰু এই ৰুচক পঞ্চ মহাপুৰুষ যুগে জাতকক এটা এডিশনাল এডভান্টেজ দিয়ে এইবিলাকৰ বিষয়ে আমি পিছত আলোচনা কৰিম আজি আমি আলোচনা কৰিলো মংগল দেৱতাই মেঘ লগ্নত গুটেই কেইটা ৰাশিত বিভিন্ন ৰাশিত কোট কেনে ৰিজাল্ট দিয়ে আপোনালোকক আৰু এবাৰ খোৰাই দিও যে মংগলৰ তিনটা দৃষ্টি থাকে নিজৰ ঘৰৰ পৰা মংগল যত থাকে তাৰ পৰা চতুৰ্থ দৃষ্টি থাকিব আৰু মংগল যত থাকে তাৰ পৰা সপ্তম দৃষ্টি আৰু মংগল যত থাকে তাৰ পৰা অষ্টম দৃষ্টি এইটা মংগলৰ দৃষ্টি হয় আৰু এই দৃষ্টি অনুযায়ী মংগলে নিজৰ যেটো ভাৱত থাকে তাৰ পৰা ৰিজাল্ট দিয়ে মংগল দেৱতাৰ ওপৰত আলোচনা কৰিলো যে মংগল দেৱতাই মেঘ লগ্নত 12টা ৰাশিত কোট কেনে ৰিজাল্ট দিলে আপোনালোকেও এই সূত্ৰবোৰ আপোনালোকৰ কুস্তিত এপ্লাই কৰিব চাব যে বহুত ভাল আৰু ধুনীয়া ৰিজাল্ট আহে আৰু ইজিলি কুস্তি এখন প্ৰেডিকচন কৰিব পাৰি আজি আমি আলোচনা কৰিলো যে মংগল যদি লগ্নতে থাকে কেন্দ্ৰত থাকিব ৰুচক নামৰ পঞ্চ মহাপুৰুষ যোগ হ'ব আৰু মকৰ ৰাশিত যেতিয়া থাকিব তাতো ৰুচক নামৰ পঞ্চ মহাপুৰুষ যোগ দিব কিয় কাৰণে লগ্ন আৰু মংগলৰ যেহেতু মকৰ ৰাশি যেহেতু কেন্দ্ৰত থাকিব আৰু কেন্দ্ৰত থাকিলে ৰুচক নামৰ পঞ্চ মহাপুৰুষ যোগ দিয়ে যেটো জাতকক কুস্তিখনত এক্সট্ৰা এডভান্টেজ দিয়ে মোৰ ভিডিও যদি চাই ভাল লাগে তেনেহলে প্লিজ লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ কি আপোনালোকে লাইক কৰিলে শেয়াৰ কৰিলে সাবস্ক্ৰাইব কৰিলে মই অনুপ্ৰেৰিত হওঁ আৰু বহুত সৰল ভাষাত নতুন নতুন ভিডিও আপোনালোকৰ মাজলৈ আনিবলৈ ধন্যবাদ